আজি আপোনালোকলৈ লৈ আহিছোঁ মই আকৌ এটা নতুন ৰেচিপিটো হৈছে মই আজি মুৰ্গীৰ ভাপত সিজোৱা পিঠা বনাই দেখুৱাম। আপোনালোকে নাভাবিব সঁচা মুৰ্গী সিজাই দেখুৱাম, কিন্তু এইটো মই পিঠাগুড়ি দি বনাই আজি আপোনালোকক দেখুৱাম। কেনেকৈ বনাম মই সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আৰু আপোনালোকে মোৰ এই ৰেচিপিটো সম্পূৰ্ণ চাব, তেতিয়া গম পাব মই ৰেচিপিটো কেনেকৈ বনাইছোঁ। একদম চিম্পুল ৰেচিপি, আশা কৰোঁ আপোনালোকৰ ভাল লাগিব ৰেচিপিটো চাই, আৰু ভাল লাগিলে এটা লাইক কৰিব, লগতে এটা ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আহক এতিয়া বেছি দেৰি নকৰি ৰেচিপিটো আমি আৰম্ভ কৰোঁ। মই আজি মুৰ্গীৰ এই ভাপত দিয়া পিঠা বনাবৰ কাৰণে মই এনেকৈ কেৰাহী বহাই লৈছোঁ, আৰু কেৰাহী মোৰ গৰম হোৱা নাই, মই তাতে পানী দিম, মোৰ গৰম হ'ব নালাগে। এনেকৈ মই পানী দি লৈছোঁ, আৰু দিছোঁ মই তেল, আৰু দি আছোঁ এনেকৈ নিমখ। এইখিনি মই অকণমান গৰম কৰি ল'ম পানীখিনি। পানী মোৰ গৰম হৈ গৈছে, মই এতিয়া এনেকৈ পিঠাগুড়ি দি আছোঁ, কেঁচা পিঠাগুড়ি লৈ আছোঁ মই এনেকৈ, আৰু এখন হাতে এনেকৈ পিঠাগুড়ি দি আৰু এখন হাতেৰে মই এইখিনি লৰাই থাকিম যাতে গোটা হৈ নাযায়। এইখিনি ভালদৰে মই এনেকৈ গোটেইখিনি মিক্স কৰি ল'ম। এইখিনি মোৰ এনেকৈ কৰা হৈ গ'ল, চাওক পিঠাগুড়িখিনি মই গৰম পানীত ধুনীয়াকৈ এইখিনি ভাজি ল'লোঁ। এইখিনি মোৰ হৈ গ'ল, মই এতিয়া গেছ বন্ধ কৰি এইখিনি মই নমাই ল'ম। এনেকৈ মই এইখিনি নমাই ল'লোঁ, এইখিনি ঠাণ্ডা হ'বৰ কাৰণে মই থৈ দিছোঁ ছাইডত। আকৌ মই এটা চব্জি বনাবৰ কাৰণে এনেকৈ মই কেৰাহী বহাই লৈছোঁ। কেৰাহী মোৰ গৰম হৈ গৈছে, মই দি আছোঁ তেল, দিছোঁ মই অকণমান গোটা জিৰা, আৰু এনেকৈ মই জলকীয়া কাটি লৈছিলোঁ, জলকীয়া আৰু আদা মই ইয়াত দি দিছোঁ। এইখিনিৰ পৰা অকণমান কেঁচা গোন্ধ যোৱালে মই এইখিনি অকণমান ভাজি ল'ম। দিছোঁ মই এনেকৈ কেপচিকাম এটা কাটি লৈছিলোঁ সৰু সৰুকৈ, এইখিনি মই দি লৈছোঁ ইয়াত। এনেকৈ সৰু সৰুকৈ মই আলু কাটি মই সিজাই লৈছোঁ, এইখিনি মই দি লৈছোঁ ইয়াত। দি আছোঁ মই এনেকৈ নিমখ, আৰু দিছোঁ মই জলকীয়া গুড়ি, ধনিয়া গুড়ি, আৰু অকণমান হালধি দি পৰা এইখিনি মই এতিয়া ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম, অকণমান সময় এইখিনি ভাজি ল'ম। এনেকৈ চব্জিখিনি অকণমান ভাজি ল'লোঁ, আৰু দি আছোঁ মই এনেকৈ গোলমৰিচৰ গুড়ি অকণমান, আৰু দিছোঁ মই এনেকৈ ধনিয়াৰ পাত দি মই এইখিনি আকৌ ভালকৈ মিক্স কৰি ল'ম। চব্জি মোৰ হৈ গৈছে, সিজাই লৈছোঁ কাৰণে মোৰ পটকৈ হৈ গ'ল। আপোনালোকেও এনেকৈ সিজাই ল'ব, তেতিয়া পটককৈ হৈ যাব চব্জিখিনি। আৰু চব্জিত মই বেছি মছলা ব্যৱহাৰ কৰা নাই, কম মছলা মই ব্যৱহাৰ কৰিছোঁ ইয়াত। এইখিনি মোৰ হৈ গ'ল, মই এতিয়া নমাই ল'ম গেছ বন্ধ কৰি। চব্জি মই এনেকৈ নমাই ল'লোঁ, এইখিনি মই ঠাণ্ডা হ'বৰ কাৰণে থৈ দিছোঁ ছাইডত। আৰু মই এনেকৈ যে আটাখিনি মই ধুনীয়াকৈ কৰি লৈছিলোঁ, পানীত সিজাই লৈছিলোঁ, এইখিনি মই এতিয়া অকণমান হাতত তেল সানি লৈছোঁ, লৈ মই এইখিনি এতিয়া ভালকৈ সানি ল'ম। একদম আটা যেনেকৈ সানে তেনেকৈ মই এইখিনি সানি ল'ম। এনেকৈ সানি ল'লোঁ, চাওক ধুনীয়া একদম আটা সানাৰ নিচিনা হৈ গৈছে। আৰু ইয়াৰ পৰা মই এতিয়া সৰু সৰুকৈ লেচি লৈ ল'ম, আৰু এইটো এনেকৈ ধুনীয়াকৈ গোল কৰি এনেকৈ লৈ ল'ম। লৈ মই এইটো এনেকৈ কৰি ল'ম, এনেকৈ ধুনীয়া গাঁতৰ নিচিনা কৰি ল'ম। লৈ মই এতিয়া ইয়াত এইখিনি যে পুৰখিনি বনাই থৈছিলোঁ আলু চব্জিখিনি, এইখিনি মই ইয়াত অকণমান দি ল'ম। দি মই এইখিনি ধুনীয়াকৈ আকৌ ভিতৰত এইখিনি সুমুৱাই দিম। এনেকৈ চাওক ধুনীয়াকৈ এইখিনি সুমুৱাই ল'লোঁ ইয়াৰ ভিতৰত, আৰু এতিয়া মই এইটো ধুনীয়াকৈ এনেকৈ গোল কৰি ল'ম। এনেকৈ গোল কৰি ল'লোঁ, গোল কৰি লৈ মই এইটো হাতেদি এনেকৈ হেঁচি দিম। এতিয়া মই এইখিনি এনেকৈ অকণমান কাটি দিম। কাটি দি মই এইখিনি এনেকৈ কৰি ল'ম। এনেকৈ চাওক মই কৰি ল'লোঁ, আৰু মই এতিয়া এইফালে তলৰফালে আকৌ এনেকৈ কাটি দিম। আৰু মই এখন চামুচ দি এতিয়া এনেকৈ কৰি দিম। এনেকৈ দি লৈছোঁ চাওক।
আৰু মই এতিয়া দি আছোঁ এনেকৈ এটা গোলমৰিচ মই এইটো চকু দিছোঁ আৰু মই দি আছোঁ এনেকৈ আৰু ইয়াত মই দি আছোঁ এনেকৈ চেৰি লাগিছেনে একদম মুৰ্গীৰ নিচিনা কেনেকৈ লাগিছে বাৰু একদম মুৰ্গীৰ নিচিনা লাগিছেনে আপোনালোকৰ আৰু এনেকৈ মই ধুনীয়াকৈ গোটেইকেইটা বনাই ল'ম এনেকৈ চাওক মই বনাই ল'লোঁ গোটেইকেইটাও একদম ধুনীয়া দেখিছে চাওক দেখিবলৈ একদম ধুনীয়া লাগিছে দেখিছেনে একদম ধুনীয়া মুৰ্গীৰ নিচিনা দেখিবলৈ ইমান ধুনীয়া লাগিছে চাওক এনেকৈ আপোনালোকে বনাব একদম কম সময়ৰ ভিতৰতে হয় বেছি কষ্ট নহয় মই পিঠাগুড়ি দি আপোনালোকক বনাই দেখুৱাইছোঁ আৰু এইকেইটা মই এতিয়া পানীত সিজাই ল'ম এনেকৈ চচপেনত মই পানী গৰম কৰি লৈছোঁ পানী মোৰ গৰম হৈ গৈছে আৰু এনেকৈ মই এখন ফুটা ফুটা কাঁহী লৈ লৈছোঁ এনেকৈ মই ইয়াত তেল সানি লৈছোঁ এইখিনি মই ইয়াত বহুৱাই দিম এতিয়া ইয়াৰ ওপৰত মই এতিয়া এটা এটাকৈ মুৰ্গীকেইটা দি দিম এনেকৈ দি মই এইখিনি ধুনীয়াকৈ সিজাই ল'ম মোৰ যিহেতু কাঁহীখন সৰু সেইটো কাৰণে কমকৈ দিছোঁ মই কমকৈ দি এইখিনি সিজাই দিম আৰু মই এনেকৈ ঢাকনি এখন দি দিছোঁ পটকৈ মোৰ সিজি আহিব এইখিনি বেছি সময় নালাগে 15-10 মিনিটমান সময়ৰ ভিতৰতে হৈ যাব গেছৰ জুই বেছিকৈ দি মই এইখিনি ধুনীয়াকৈ সিজাই ল'ম এইখিনি মোৰ হৈ গ'ল 10 মিনিট সময় লৈছে মোৰ এইখিনি হওঁতে চাওক এতিয়া মই এইকেইটা নমাই ল'ম তেল দিয়াৰ কাৰণে চাওক লাগি ধৰা নাই তলত এনেকৈ নমাই লৈছোঁ মই আকৌ বাকী যিকেইটা আছে মই এইকেইটা ইয়াতে আকৌ সিজাই ল'ম এনেকৈ মই সম্পূৰ্ণ আপোনালোকক মই সজাই দেখুৱালোঁ চাওক দেখিবলৈ একদম ধুনীয়া হৈছে দেখিছে একদম পূৰা মুৰ্গীৰ নিচিনাই দেখিছেনে আৰু এনেকৈ আপোনালোকে বনাব বনাই খাই কেনেকৈ পালে মোক কমেণ্ট কৰি জনাব আৰু এই ৰেচিপিটো আজি মই মোৰ দেউৰক খুৱাই দেখুৱাওঁ মানে কেনেকুৱা হৈছে তেখেতে কৈ দিব কেনেকুৱা হৈছে মোৰ আজি এই ৰেচিপিটো আজি আমাৰ বৌ এটা নতুন এটা ৰেচিপি বনাইছে মুৰ্গীৰ ৰেচিপি ভাপত দি কিনে বনাইছে বস্তুটো আজি মোক মাতি আনিছে খাই টেষ্ট কৰিবৰ কাৰণে টেষ্ট কৰি কেনেকুৱা লাগে মই আপোনালোকক জনাম আৰু মই নিজেও খাম নিজে খাই পেলাই চাম এতিয়া বস্তুটো কেনেকুৱা হৈছে যদি ভাল লাগে মই আকৌ আপোনালোকক ক'ম এইটো এতিয়া মই এটা খাই আছোঁ বঢ়িয়াকৈ এটা মুৰ্গী টাইপৰ ৰেচিপি লগত আপোনালোকে চচটো লগাই চচ এনেকৈ লগাই লৈ চচেদি আপুনি এনেকৈ খাব পাৰিব বঢ়িয়া একদম মজা হৈছে এই ৰেচিপি আপোনালোকে ঘৰত বনাই খাব পাৰে ইয়াতে আজি মঙলবাৰ মোৰ নিৰামিষ ইয়াতে আপোনাৰ পিঁয়াজ জলকীয়া একো ইউজ কৰা নাই একদম শুদ্ধ নিৰামিষ আছে এইটো আপোনালোকে ঘৰত বনাই খাব পাৰে মঙলবাৰ বা সোমবাৰে হওক আপোনালোকে নিজে বনাই খাব খাই চাব খাই যদি ভাল লাগে প্লিজ এটা লাইক শ্বেয়াৰ কৰি দিব এনে বস্তু খাই খুব ভাল হৈছে মই এয়া খাই আছোঁ চচ লগাই বঢ়িয়া